স্কিনৰ বাবে উপযোগী চাবোন ঘৰতে আকৌ বনালোঁ ইমান ধুনীয়া স্মেল আহিছে আৰু খুব সহজতে বনালোঁ আপোনালোকেও বনাব পাৰিব এয়া মই বনাই দেখুৱাই দিছোঁ আপোনালোকক নমস্কাৰ বন্ধুসকল স্বাগতম জনাইছোঁ মই মই সকলোকে আমাৰ চেনেলৰ এটা অন্য ভিডিঅ' লৈ মই এক কেজি চববেচ আনিছিলোঁ চব পেচখখিনি কিন্তু অফাৰত আনিছিলোঁ মিছ'ৰ পৰা বহুত কোমল হয় মানে হাৰ্ড নহয় চব্বজ টুকুৰা টান হ'ব লাগে টান হ'লে বনাবলৈ ভাল দেখিছেনে ইমান কোমল আৰু এনেকৈয়ে মই আগৰখিনি চব্বেজ প্ৰায় আধা কেজি চব্বেজ মই বনাই পেলাই বিক্ৰীও কৰিছিলোঁ কিন্তু তেতিয়া অলপ কোমল কোমল পাইছিলোঁ আৰু মোক কাষ্টমাৰে কৈছিলে চ চাবোনখিনি কোমল হৈছে তেতিয়া মই ভাবিছিলোঁ জানিছিলোঁ যে চৌব্বিছখিনি কোমল আছিলে আৰু এই কোমলৰ বাবেই মই চৌব্বিছখিনি বহুদিন এনেদৰে ৰাখি থৈ দিলোঁ কিন্তু এতিয়া ভাবিছোঁ স্কিনৰ বাবে উপযোগী যিহেতু কুঁৱলী পুৰিছে আমাৰ স্কিনত যিটো প্ৰয়োজনীয় চাবোন লাগিব সেই চাবোনটো বনাবৰ বাবে মই আগবাঢ়িলোঁ এয়া হৈছে চালকুঁৱৰী মই ঘৰতে এনেকৈ গিলান কাটি লৈ তেলৰ গিলান কাটি লৈ এলোভেৰা এয়া ৰুই থৈছিলোঁ এলোভেৰাটুকুৰা এটা এডাল দীঘল এল'ভেৰাত মই ছিঙি আনিলোঁ আৰু এয়া দেখিছেনে হালধীয়া জেলটো ওলাব এই হালধীয়া জেলটো আমি ইউজ কৰিব নালাগে কিমান দীঘল জেল আলুৰা পিচটো পাতখিলা দেখিছেনে এই জেলটো ওলাই গৈছে চাওক এই জেলটো মানে প্ৰায় আধা দহ মিনিটমান ৰাখি থ'লে এই জেলটো ওলাই যায় এইটো ইউজ কৰিব নালাগে কিন্তু মোৰ দহ মিনিট নালাগিলেই ডাইৰেক্ট কাটি উলিয়াওঁতেই হালধীয়া জেলটো আঁতৰি গৈছে এইয়া চাওক বহুত বেছি জেল আছে মোৰ এই পাতটোত প্ৰায় এসাত মানেই দীঘল হ'ব এইফালে আকৌ মোৰ চব বেজ টুকুৰাৰ লগত ঢিলা হৈ আছে যিহেতু চব বেজ টুকুৰা সেইকাৰণে চাবোন টুকুৰা মই টান কৰিবৰ বাবে বেষ্টিজৰ পৰা আনি থোৱা কেচৰ শনি তাৰপাছত অলিভ অইল এইবিলাক মিক্স থকা এইটুকুৰা চাবোন মই ইউজ কৰিম ইয়াৰ লগতে কেনেকৈ ইউজ কৰোঁ আপোনালোকক দেখাই দিম আহক ভিডিঅ'টোৰ মাজলৈ গৈ থাকোঁ ভিডিঅ'টো কোনো স্কিপ নকৰিব স্কিপ কৰিলে আপোনালোকে নাজানিব মই কেনেকৈ ইউজ কৰিছোঁ আৰু মোৰ ভিডিঅ'টো আজি যিসকলে নতুনকৈ চাবলৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰিব বুলি আশা কৰিছোঁ আৰু সদায় পাবৰ বাবে কাষতে থকা বেলাইকণটো টিপি অল কৰি ল'ব মোৰ ভিডিঅ'বিলাক তেতিয়া আপোনালোকে সোনকালে নতুন নতুনকৈ পাব তাৰ পাছতে এইখিনিৰ লগত মই আৰু ঘৰুৱা জেল মিলাম লগতে মই এটা আলুও মিলাম যিটো এইটো স্কিনৰ কাৰণে বহুত বেনিফিটছ আছে আলুৰ আলুৱে স্কিনৰ দাগ গুচাই আৰু বহুত উপকাৰী হয় আলুৰ স্কিনৰ কাৰণে গতিকে আলুটো কেনেকৈ ইউজ কৰিম সেয়াও দেখাই দিম আলু এফাল কাটি লৈছোঁ মই প্ৰথমতে মই এফালেই কাটি লওঁচোন বাৰু তাৰপিছত যদি লাগে গোটেইটোৱেই দিম আলুখিনি পিচি ল'ম পিচি লৈ পেলাই মই তাৰ পৰা ৰসটো উলিয়াই ল'ম মোৰ আগৰ ভিডিঅ' চাই থকা সকলোকে বহুত বহুত ধন্যবাদ আৰু যদি আজি চাবলৈ আহিছে তেখেতসকলক পুনৰবাৰ স্বাগতম জনাই ধন্যবাদ জনাইছোঁ আৰু ভিডিঅ'টো শেষলৈকে চাই লাইক এটা কৰিব আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব আৰু ইচ্ছুকসকলে এইদৰে চাবোন ঘৰতে ব্যৱহাৰ কৰিবলৈ বনাব পাৰিব যিহেতু আজি মই দুবছৰৰ পৰাই নিজে ঘৰতে বনোৱা চাবোন ইউজ কৰি আছোঁ মই আগতে চাবোন বনাই বি বিক্ৰীও কৰিছিলোঁ আৰু যদি কাৰোবাক এতিয়া প্ৰয়োজনো হয় চাবোন মই বনাই বিক্ৰী কৰিব পাৰিম মানে মোৰ পেচা আৰু নিচা দুয়োটাই হৈ পৰে যিহেতু ঘৰতো ইউজ কৰোঁ আৰু কাৰোবাক লাগিলে মই দিবও পাৰোঁ এতিয়া এৰা ৰস মই উলিয়াই লৈছোঁ আলুৰ আৰু কি কি মিলাম সকলোখিনি আপোনালোকক দেখুৱাই থাকিম শেষলৈকে চাই গ'লে গম পাব ইয়াতে মোৰ দুচামুচমানৰ জোখতে ওলাইছে আলুৰ ৰস আৰু যদি বেছি লাগে মই আৰু দি দিম তাৰপাছতে মই এল'ভেৰা পাতটো ধুনীয়াকৈ কাটি ল'ম বহুতে এল'ভেৰা পাতৰ ৰস জেলটো খায়ো ৰস মানে বহুত উপকাৰী হয় বহুত বেনিফিটছ আছে আৰু ইয়াত স্কিনক এক্সট্ৰাকৈ লগাবও পাৰি চুলিত সানিব পাৰি হেয়াৰ কণ্ডিশ্যনৰ কাম কৰে মইতো চুলিত সেন্দা কৰোঁতে এল'ভেৰা পাত এনেকৈ কাটি দি দিওঁ মিক্সিত তাৰপিছত এইদৰে মই জেলটো ধুনীয়াকৈ মিহি মিহিকৈ কাটি লৈ মিহি মিহিকৈ জেলটো উলিয়াম আপোনালোকে চাব এনেকৈয়ে উলিয়াব লাগে তেতিয়া পিচিব নালাগে আৰু বহুতেতো মিক্সিত পিচি লয় মই মিক্সিত পিচি নোলোৱাকৈ জেলটো উলিয়াইছোঁ চাওক ইমান জেল আছে মানে একদম খাওঁহা লাগি গৈছেগৈ জেলখিনি চাওক একদম পিয়'ৰ হয় ন মাৰ্কেটৰ যিখিনি কেমিকেল দিয়া জেল সেইখিনিতো নহয় একদম পিয়'ৰ চাওক ইমান ধুনীয়াকৈ ওলাইছে জেলখিনি বহুত উপকাৰী হয় গতিকে আপোনালোকে ঘৰতে ৰুই ল'ব মইতো ঘৰতে এনেকৈ কিবা ঠাইতো ৰুই লৈছোঁ তেলৰ গেলেনবিলাকত ৰুই লৈছোঁ য'তে য'তে হ'লেও মাটিটো ৰুই থোৱা আছে মই এতিয়া মাটিত চোৱা নাই বাৰু কিমান ডাঙৰ হৈছে মাটিটো আছে মোৰ এনেকৈ ফুলৰ টাবত আছে বেলে ভাগে ভাগে ৰুই থৈছোঁ মই আৰু মাজতে মই কাৰোবাক কাৰোবাক বিক্ৰীও কৰিছিলোঁ যিহেতু নাৰ্চাৰীৰ পৰা এইদৰে আকৌ যদি মোৰ মোৰতো আলু ৰসটো অকণমান কম হৈছে এল'ভেৰা জেলটো চাই আলু ৰসটো কম হৈছে বাবে আকৌ ইফালো মই ৰুকি দিলোঁ সেইখিনিও ৰসটো উলিয়াই লওঁ মানে মোৰ চাৰি চামুচমান আলু ৰস ওলাব মোৰ সেইকাৰণে গোটেইখিনিয়ে মই মিক্স কৰিম এই এল'ভেৰাজোপা আমাৰ আগৰ দিনৰ পৰাই আছে আমাৰ ককা আইতাহঁতৰ দিনৰ পৰাই কিন্তু তেখেতসকলে এল'ভেৰাজোপাক ছাল কৰি বুলি কৈছিলে আৰু ইয়াক এই এল'ভেৰাজোপা আগতে ল'ৰা ছোৱালীবিলাকৰ জ্বৰ হ'লে মূৰত ভৰণ দিয়ে এই ভৰণটোৱে মানে বহুত শীতলতাৰ কাম কৰে মানে মূৰত জ্বৰ উঠা ল'ৰা ছোৱালীবিলাকৰ এই ঠাণ্ডা পৰি যায় আগতেতো আমাকো ইউজ কৰিছিলে আমাৰ মাহঁতে মোৰ মনত আছে ছালকুৰি বুলি কয় চালকুৰিজোপাই এল'ভেৰা হয় আৰু ইয়াৰ বেনিফিটছবিলাক এতিয়াহে আমি গম পাইছোঁ কিমান প্ৰয়োজনীয় হয় এইখিনি আলু আৰু এল'ভেৰা জেলখিনি মই সম্পূৰ্ণ দুইভাগে মিলাই লৈ গোটেইখিনি ভাগে ভাগে একেলগতে গোটেইখিনি মিলাই পেলাইছোঁ আৰু জেলখিনি অলপমান আছুতীয়া হৈ আছে সেইকাৰণে কি কৰিব লাগিব মই এতিয়া হাতেৰেই খেতি পেলাম জেলখিনি ইমান ধুনীয়া হৈছে চাওকচোন একদম চুলে চুলি থাকিব মোৰ মন যায় একদম বীজলোৱা এইখিনিয়ে বহুত উপকাৰী হয় ভাবিব নোৱাৰা এটা কাম কৰিব এই জেলখিনিয়ে মইতো মুখতো ঘঁ ইয়াৰ পিছতে মই এইখিনি ৰাখি থৈছোঁ এতিয়া মই চব বেজখখিনি কাটি দিওঁ কাৰেণ্টটো গুচিয়েই গ'ল চব বেচকেইটৰ পৰা কাটি লওঁ ফ্লাছটোকে দি লৈছোঁ ডাইনিং টেবুলত যিটো আন্ধাৰ হৈ গ'ল চব বেজখিনি মিহি মিহিকৈ কাটিব লাগে মিহি মিহিকৈ কাটিলে যিহেতু আমাৰ সোনকালে হয় কামবিলাক এতিয়া মই গোটেইখিনি আধা কেজি পোৰা নিদিওঁ প্ৰায় ডেৰ পুৱামান দিম মানে দুশ তিনিশ গ্ৰামান দিম আলু চব্বেছ তিনিশ গ্ৰামমান দিম এইফালে আকৌ চাবোন টুকুৰাও মিলাব লাগিব নহয় কেনেকৈ মিলাওঁ আপোনালোকে চাই যাওকচোন মোৰ চব্বজখিনি কাটি হৈছে কিন্তু বহুত টুকুৰাবিলাক ডাঙৰ হ'ল সেইকাৰণে অলপমান সৰু সৰু কৰি দিব লাগিব আৰু সেই সৰু সৰু কৰাৰ লগতে তেতিয়া মানে মোৰ কামখিনি সহজতে হ'ব সেয়া সৰু সৰু কৰি পেলালোঁ ইয়াৰ পাছতে মই এয়া চাবোন টুকুৰা ইউজ কৰিম এই টুকুৰা কমপ্লিট দি দিম এই চাব চাবোন টুকুৰা খুবেই টান চাওক এই টান টান চাবোন টুকুৰা দি দিলে মোৰ বাকী চাবোনখিনি টান হৈ যাব বুলি মই ভাবিছোঁ সেইকাৰণে দি দিব বিচাৰিছোঁ আগতেও বনাইছিলোঁ তেনেকৈ আগতে মই পেৰ চাবোন দিছিলোঁ আজি এই ভেষ্টিজৰ চাবোন টুকুৰা দিছোঁ যিহেতু এতিয়া বতৰ সলনি হৈছে ঠাণ্ড গৰমৰ পৰা ঠাণ্ডা আহিব অক্টোবৰমানৰ পৰাতো পূৰা স্কিনখন অকণমান কচকচ খোৱাৰ নিচিনা হ'ব আৰু বতৰ বয়সৰ লগত স্কিনবিলাকো অকণমান সতোৰা সতুৰ পৰে সেইকাৰণে এই চাবোনবিলাক এনেদৰে নিজে ঘৰতে তৈয়াৰ কৰি ল'লে নিজৰ কাৰণে কামত আহিব যিহেতু মাৰ্কেটৰ চাবোন টুকুৰাত বেলেগ বেলেগ সকলোখিনি নাথাকে ভাগ ভাগকৈ থাকে কেতিয়াবা এল'ভেৰা থাকিব কেতিয়াবা হনিৰ থাকিব গতিকে গোটেইখিনি একেলগে আমি ঘৰতে যেতিয়া বনাই ল'ব পাৰোঁ তেতিয়া আমাৰ এক্সট্ৰা বেনিফিটছ আহিব শৰীৰটোৰ কাৰণে স্কিনৰ কাৰণে এনেও চাবচোন আপোনালোকে সকলো মিলাই আমি চ চাবোন টুকুৰা মাৰ্কেটৰ নাপাওঁ সেইকাৰণে নিজেই বনাই ল'লে বেছি সুবিধা হয় আৰু মই এয়া চিলিকন মলখন গোটাই ল'লোঁ চাফা কৰি ল'লোঁ তাৰপাছতে মই এটা ভিটামিন ই কেপচুল এই জেলখিনিত মিলাই দিম আলু আৰু এল'ভেৰা জেলখিনিত মিলাই দিম ই ভিটামিন ই কেপচুলটো প্ৰয়োজনীয় স্কিনৰ কাৰণে এইদৰে আগতেও দিছোঁ আপোনালোকে মোৰ আগৰ চাবোন বনোৱা ভিডিঅ'ত চাগে নিশ্চয় দেখিছে আৰু অলপমান ঘুটি লৈ মিলাই লৈছোঁ এইখিনি কৰাৰ পাছত এইফালে মই গেছটো জ্বলাই ল'লোঁ আৰু গেছটো জ্বলাই লৈ মই এটা চচ পাতিলোঁ যিটো চচত পানী অলপ দি লৈছোঁ পানী প্ৰায় ডেৰমহমান দি লৈছোঁ তেতিয়া মই মানে ডাবল বইল কৰিম এই এইটো ছিষ্টেমত বইল কৰিলেহে চাবোন টুকুৰা আপোনাৰ ভাল হ'ব ডাইৰেক্ট জুইত দি দিলে মানে গেছৰ ষ্ট'ভত দি দিলে চাবোন চব্বেজখখিনি জ্বলি যাব সেইকাৰণে পানীটো যিটো পানীটো উতলাৰ লগত ভাপত দিয়াৰ নিচিনা হয় সেইদৰে বনাব লাগিব এয়া মই এতিয়া বইল কৰিছোঁ চববেজখিনি বইল কৰি লৈছোঁ আৰু চাই থাকিব এনেকৈ মিলোৱা প্ৰচেছখিনি মই আগতেও দেখুৱাই আছোঁ আপোনালোকক আৰু আজি আকৌ বেলেগে নেদেখুৱালেও হ'ব প্ৰায় তিনি মিনিট সময় এনেদৰে লৰাই লৰাই মই যিখিনি জেল আছিলে জেলখিনি দি দিলোঁ আৰু মোৰ এতিয়া অলৰেডি হৈ গ'ল আৰু হৈ যোৱাৰ পিছত মই এতিয়া চিলিকন মলত দালি দিম চব্বেচখিনি গলাৰ পিছতহে আপোনালোকে জেলখিনি দিব যিহেতু মোৰ কেমেৰাটো অফ হৈ আছিলে নেকি মই ধৰিবই নোৱাৰিলোঁ এতিয়া মই চিলিকন মলত ঢালি দিম আৰু যদি ইচ্ছা কৰে মোৰ আগৰ চববেচ মানে চাবোন বনোৱা ভিডিঅ' মই ডেছক্ৰিপশ্যন বক্সত লিংক দি দিম আপোনালোকে চাব পাৰিব নিমৰ চাবোন নাৰ্জী চাবোন সকলোখিনি বনাই ৰাখিছিলোঁ মই আগতে ইউজ কৰোঁ আৰু এতিয়া এয়া বনাইছোঁ ভিডিঅ'টো চাই কেনেকুৱা পালে লাইক এটা কৰিব কমেণ্ট এটা কৰিব আৰু চিলিকন মলত ধলাৰ পাছত প্ৰায় মোৰ পোন্ধৰ মিনিটমান সময় হ'ল হোৱাৰ পাছত মোৰ চাবোনখিনি ঠাণ্ডা হৈ গৈছে আৰু চাবোন ঠাণ্ডা হোৱাৰ পাছত মই এটা এটাকৈ পিছ এৰুৱাই দিম চিলিকন মলত এৰুৱাবলৈ বহুত সুবিধা আৰু এয়া মই উলিয়াই দিছোঁ চাওক ইমান ধুনীয়া হৈছে একদম পেৰ চাবোনৰ নিচিনা হৈছে ভাল লাগিছে কি সুগন্ধি আচলতে কিবা কাম এটা কৰিলে কামটো সফল হ'লে বহুত ভাল লাগে আৰু মই এই কামটোত আজি ছাক্সেছ হ'লোঁ যিহেতু ঢিলা একদম ঠগন খোৱা চব বেচ চুকুৰাত মই এতিয়া টান চাবোন মিলাই চাবোন আকৌ ঘৰতে প্ৰস্তুত কৰিলোঁ আপোনালোকেও ইউজ কৰিব পাৰিব এনেকৈ যদি নাজানে চব বেচ ঢিলা পালে এনেকৈ টান কৰিব এটা নতুন প্ৰচেছ দেখুৱালোঁ আকৌ এটা ভিডিঅ' লৈ আপোনালোকলৈ আহিম তেতিয়ালৈকে আপোনালোক সকলো সুস্থতা কওক ধন্যবাদ বন্ধুসকল